Hi guys, welcome back to my YouTube channel Coaching Zone. বন্ধু সকল আজি তোমালোকৰ ওচৰলৈ আগবঢ়াই লৈছো এটা অতি গুৰুত্বপূৰ্ণ ভিডিঅ' আৰু আজি মই এই ভিডিঅ'টো জানিবলৈ চেষ্টা কৰিম আমাৰ ইতিমধ্যে বৰ্ড অফ ছেকেণ্ডাৰী এডুকেশ্যন অৰ্থাৎ ছেবা ইতিমধ্যে জাৰি কৰা ৰিভাইজড ন'টিফিকেশ্যন অফ ছেবা অৰ্থাৎ ছেবাৰ দ্বাৰা সংশোধিত যিখন ন'টিফিকেশ্যন আছে সেই ন'টিফিকেশ্যনখনৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম। এই ন'টিফিকেশ্যনখন অতিকে গুৰুত্বপূৰ্ণ সেইসকলৰ বাবে যিসকলে বৰ্তমান ক্লাছ নাইনত বা ক্লাছ টেনত অধ্যয়ন কৰিছে, লগতে যিসকল গাৰ্জেনে এই ভিডিঅ'টো চাই আছে তেওঁলোকৰ বাবে এইটো গুৰুত্বপূৰ্ণ, কাৰণ তেওঁলোকে এই ভিডিঅ'টো চাই তেওঁলোকৰ যিখিনি ল'ৰা ছোৱালী আছে সেইখিনিক তেওঁলোকে এই কথাখিনি ভালদৰে বুজাই ক'ব পাৰিব। আচলতে এই ন'টিফিকেশ্যনখন কি আছে, আমি বহুতো চ'ৰ্চৰ পৰা ন'টিফিকেশ্যনৰ কথা পাই আহিছোঁ কিন্তু কতমানে স্পষ্টভাৱে কথাখিনি উল্লেখ কৰা নাই যে আচলতে কিনো কৈছে। গতিকে আজি আমি ইয়াত গোটেই ন'টিফিকেশ্যনখন লৈছে আৰু এইখন সম্পূৰ্ণ অফিচিয়েল ন'টিফিকেশ্যন ইয়াত আপোনালোকে দেখিবলৈ গৈছে। আমাৰ তলফালে ইয়াত যিটো আমাৰ সুৰঞ্জনা সেনাপতি আমাৰ ACS ছেক্ৰেটেৰী বৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন তেখেতৰ ইয়াত ছিগনেচাৰ আছে আৰু এই যিটো আমাৰ ইমেজ আছে এই ইমেজটো কালেক্ট কৰিছোঁ আমাৰ শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াৰ টুইটাৰৰ পৰা। গতিকে সম্পূৰ্ণৰূপে এইটো অফিচিয়েল ন'টিফিকেশ্যন হয়। গতিকে কিনো কৈছে প্ৰথমতে ইয়াত ছাৰ, ইয়াত লাগিছে বৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আছাম। গতিকে আমাৰ ছেবাৰ ফালৰ পৰা এইখন জাৰি কৰা হৈছে বামুণী মৈদাম গুৱাহাটী। ইয়াত এইখিনি লিখিছে এইটো আমাৰ এইটো আমাৰ ন'টিফিকেশ্যন নাম্বাৰ, এইটো ডেট কোন তাৰিখে ওলাইছে এইখন ন'টিফিকেশ্যন 5 তাৰিখে ওলাইছে আগষ্টৰ 2021। ন'টিফিকেশ্যন ইয়াত লিখিছে যে এজ পাৰ্চেল ম'ডিফিকেশ্যন অফ দ্য আৰ্লিয়াৰ ন'টিফিকেশ্যন ইছুড ফাইড নাম্বাৰ, ইয়াত ফাইড নাম্বাৰ এটা দিছে ডেটেড 31 জুলাই 2021 ৰিগাৰ্ডিং টাইমলাইন এণ্ড ৱাইডেজ অফ ইণ্টাৰনেট এক্সামিনেশ্যন 2021-2022 ইট ইজ হাৰ্ডলি নটিফাইড ফৰ ইনফৰমেশ্যন অফ অল কনচাৰ্ণ্ড ডেট দিছ ইয়াৰ ডিউ টু ক্ল'জাৰ অফ স্কুলছ চিন্স থাৰ্ড উইক অফ এপ্ৰিল 2021 দেয়াৰ হেজ বিন একাডেমিক লছ অফ দ্য ষ্টুডেণ্টছ এণ্ড এজ স্কুলছ মে অপেন ফ্ৰম দ্য 1 ছেপ্টেম্বৰ 2021। গতিকে ইয়াত প্ৰথমতে লিখিছে যে এইখন এখন পাৰ্চিয়েল ন'টিফিকেশ্যন হয়, আমাৰ আংশিক ন'টিফিকেশ্যন, লাষ্ট এখন ন'টিফিকেশ্যন আছে যিখন আমাৰ 31 জুলাইৰ পৰা মানে কি জাৰি কৰা হৈছিল। তাত লিখিছিল যে আমাৰ যিহেতুকে বৰ্তমান ছাত্ৰ ছাত্ৰীসকলৰ প্ৰায় এপ্ৰিল মাহৰ তৃতীয় সপ্তাহৰ পৰা স্কুলবোৰ বন্ধ আছে, সেয়েহে কি কৰা হৈছিল স্কুলবোৰ খোলাৰ চিন্তা চৰ্চা কৰা হৈছে আমাৰ এতিয়া ছেপ্টেম্বৰ 1 তাৰিখৰ পৰা। গতিকে তেনেকুৱা ক্ষেত্ৰত লিখিছে যে ডিয়াৰ ফৰ এজ গিভেন দ্য আৰ্লিয়াৰ ন'টিফিকেশ্যন ৰিগাৰ্ডিং হোল্ডিং অফ দ্য ইউনিট টেষ্ট 1 ফ্ৰম 16th August টু মে বি ডিফাৰ্ড এণ্ড স্কুলছ মে হোল্ড দ্য এক্সাম ইন এ চুটেবল ডেট এজ পাৰ দিয়াৰ কনভিনিয়েঞ্চ। গতিকে ইয়াত লিখিছে যে যিহেতুকে ন'টিফিকেশ্যনত লিখা আছিল যে 16 তাৰিখৰ পৰা আমাৰ আগষ্টৰ 16 তাৰিখৰ পৰা প্ৰথম ইউনিট টেষ্টটো লোৱা হ'ব, গতিকে তেনেকুৱা ক্ষেত্ৰত এতিয়া স্কুলবিলাকে তেওঁলোকৰ সুবিধা অনুযায়ী সেই ডেটটো ইফাল ইফাল কৰি কিনে তেওঁলোকৰ ইউনিট টেষ্টটো ল'ব পাৰে বুলি কৈছে। তাত কৈছে যে হাফ ইয়াৰলি ছেকেণ্ড ইউনিট টেষ্ট এণ্ড এনুৱেল স্লেছ প্ৰি বৰ্ড এক্সামিনেশ্যন শ্বুড বি হেল এজ পাৰ দ্য টাইম লাইন গিভেন ইন দ্য আৰ্লিয়াৰ ন'টিফিকেশ্যন। গতিকে বাকী যিখিনি আমাৰ হাফ ইয়াৰলি থাকিব অৰ্থাৎ ছমহীয়া পৰীক্ষা, দ্বিতীয় গোট পৰীক্ষা বা আমাৰ যিটো প্ৰি বোৰ্ড বা আমাৰ যিটো টেষ্ট বুলি কয় সেই গোটেইখিনি কিন্তু আমাৰ আমাৰ কিছুদিন পূৰ্বে ওলোৱা যিখন আমাৰ ন'টিফিকেশ্যন আছিল সেই ন'টিফিকেশ্যনখন মৰ্মে হ'ব বুলি কৈছে। এনেকৈ যে ফাৰ্ডাৰ ফৰ প্ৰচেছিং ডিক্লেৰেশ্যন অফ ৰিজাল্ট অফ ক্লাছ 9 and 10 দ্য এক্সামিনেশ্যন উইজ ৱাইডেষ্ট এটচেট্ৰা ফৰ দ্য 6 ছাবজেক্ট। কৈছে যে আমাৰ যিহেতুকে আমি এই ইয়াৰ ৰিজাল্টসমূহ দিব লাগিব ক্লাছ 9ৰে হওক বা 10ৰে হওক, যদি এনেকুৱা ধৰণৰ পেণ্ডেমিক চিটুৱেশ্যন চলি থাকে 9ৰটো ৰিজাল্ট আমাৰ ওলাই যাব, কিন্তু আমাৰ 10ৰ ক্ষেত্ৰত যদি এই বছৰৰ দৰে মানে মেট্ৰিক নহয় তেনেকুৱা ক্ষেত্ৰত কেনেকুৱা ধৰণৰ আমি ইয়াত সিদ্ধান্ত ল'ব পাৰোঁ বা কেনেকুৱা ধৰণৰ আমি বিকল্প হিচাপে আমি কামখিনি কৰিব পাৰোঁ বা মহত্বটো বুজি কিনে যে বৰ্তমান যেনেকুৱা এটা এক্সামৰ যিটো গুৰুত্ব এটা বা মহত্ব সেই মহত্বৰ প্ৰতি লক্ষ্য কৰি এনেকুৱা ধৰণৰ চিষ্টেম এটা দিয়া হৈছে। চিষ্টেমটো ইয়াত লিখিছে যে subject therefore english mathematics science social science advanced mathematics and geography details as are as follow. গতিকে আমাৰ এইখিনি সাবজেক্টৰ ইংৰাজী, গণিত, বিজ্ঞান, সমাজ বিজ্ঞান, উচ্চ গণিত আৰু আমাৰ জিঅ'গ্ৰাফী বুলি ক'লে আমাৰ বুলি ক'ব আমাৰ ভূগোল, এইগুলো এইকেইটা সাবজেক্টৰ আমাৰ কি হ'ব তলত দিয়া ধৰণে আমাৰ মাৰ্কিং কৰা হ'ব। গতিকে তলত কেনেকুৱা ধৰণে দিছে আমি এইখিনি গুৰুত্বপূৰ্ণ, ছাত্ৰ ছাত্ৰীসকলে এইখিনি কথা ভালদৰে জানিব লাগিব। গতিকে আমাৰ প্ৰথমতে কৈছে যে আমাৰ ইতিমধ্যে কৈছে 2টা ইউনিট টেষ্ট, এটা হাফ ইয়াৰলি আৰু এটা আমাৰ এনুৱেল বা প্ৰি বোৰ্ড। গতিকে আমাৰ 10, 9ৰ ক্ষেত্ৰত এনুৱেল হ'ব আৰু 10ৰ ক্ষেত্ৰত প্ৰি বোৰ্ড হ'ব। গতিকে ইয়াত কেনেকুৱা ধৰণৰ নম্বৰ থাকিব কি থাকিব ইয়াত লিখিছে যে প্ৰথম ইউনিট টেষ্টত আমাৰ থিউৰিত থাকিব টোটেল 45 মাৰ্ক আৰু
ইন্টাৰনেল এছেছমেণ্ট, ইণ্টাৰনেল আভ্যন্তৰীণ মূল্যাংকন কৰা হ'ব। তাত বিভিন্ন ধৰণৰ আভ্যন্তৰীণ মূল্যাংকনত বিভিন্ন ধৰণৰ আমাৰ কথা আহিব পাৰে, এটেণ্ডেঞ্চ আহিব পাৰে, স্কুলৰ একাডেমিক পাৰফৰ্মেঞ্চ আহিব পাৰে। তাৰোপৰি তেওঁলোকক বিভিন্ন ধৰণৰ প্ৰজেক্ট এছেছমেণ্ট বা এছাইনমেণ্ট দিয়া হ'ব, সেইবোৰৰ জৰিয়তে আমি কি কৰা হ'ব, তেওঁলোক এছেছমেণ্ট কৰে, ইণ্টাৰনেল এছেছমেণ্ট। গতিকে ইণ্টাৰনেল এছেছমেণ্টত আমাৰ আভ্যন্তৰীণ মূল্যাংকনত 5 নম্বৰ থাকিব। গতিকে আমাৰ প্ৰথম ইউনিট টেষ্টত টোটেল এভাগে 45 আৰু এভাগে 5 টোটেল থাকিব আমাৰ 50 মাৰ্ক। আৰু এই 50 মাৰ্কৰ থিউৰিৰ পৰা অৰ্থাৎ 45ৰ পৰা আমাৰ 10% 4.5 আহিব, আৰু আমাৰ ইণ্টাৰনেল এছেছমেণ্ট তাৰ 5 নম্বৰৰ পৰা 10% অৰ্থাৎ 0.5% আহিব। টোটেল আমাৰ ফাৰ্ষ্ট ইউনিটেষ্টৰ পৰা যাব 5 নম্বৰ যাব ফাৰ্ষ্ট ইউনিটেষ্টৰ পৰা। ঠিক তেনেকুৱা ধৰণে হাফ ইয়াৰলি অৰ্থাৎ ছমহীয়া পৰীক্ষাত আমাৰ থিউৰি পেপাৰখন হ'ব 90 নম্বৰৰ আৰু আমাৰ ইণ্টাৰনেল এছেছমেণ্টত থাকিব 10 নম্বৰ, টোটেল আমাৰ 100 নম্বৰ। সেই 100 নম্বৰৰ আৰু কি কৰিছে, থিউৰিৰ বাবে 40% আনিব, অৰ্থাৎ 40% হ'ব আমাৰ 36 আৰু আমাৰ ইণ্টাৰনেল এছেছমেণ্টৰ পৰা আনিব 10ৰ 40% অৰ্থাৎ 4। ইয়াতো আমাৰ টোটেল আমাৰ 36 আৰু 4 আহিল 40% হ'ল আমাৰ ইয়াত 40 নম্বৰ। গতিকে আমাৰ হাফ ইয়াৰলিৰ পৰা যাব 40% অৰ্থাৎ 40 নম্বৰ যাব। ঠিক তেনেকুৱা ধৰণে ছেকেণ্ড ইউনিট টেষ্টত আৰু ফাৰ্ষ্ট ইউনিট টেষ্টৰ দৰে ছেম ইয়াত একেই থাকিব। তাৰপিছত আমাৰ যদি এনুৱেল বা প্ৰি বোৰ্ড হ'ব তাৰে ক্ষেত্ৰত কিন্তু আমাৰ কি কৈছে, থিউৰিত আমাৰ 90 নম্বৰ থাকিব আৰু ইণ্টাৰনেল এছেছমেণ্টত আমাৰ 10 নম্বৰ থাকিব। গতিকে তাৰ ভিতৰত যিটো আমাৰ ইণ্টাৰনেল এছেছমেণ্ট তাৰ পৰা 50% ল'ব আৰু আমাৰ যিটো আমাৰ থিউৰি নম্বৰ তাৰ পৰা 50% ল'ব। গতিকে 50, 90 50% হ'ব 45 আৰু 10ৰ 50% হ'ব 5। গতিকে আলটিমেটলি আমাৰ ইয়াৰ পৰা যাব টোটেল 45 + 5 ইজ ইকুৱেল টু 50%। ইয়াৰ পৰা আমি গম পালোঁ যে ফাৰ্ষ্ট ইউনিটেষ্টৰ পৰা 5 যাব, পাৰ্চেণ্টেজ যাব, পাৰ্চেণ্টেজ যাব, নাম্বাৰ ওলালে 5 নম্বৰ যাব, হাফ ইয়াৰলিত 40 নম্বৰ যাব, ইউনিটেষ্টত 5 নম্বৰ যাব আৰু আমাৰ এনুৱেল বা প্ৰি বোৰ্ডৰ পৰা যাব 50 নম্বৰ। টোটেল আমাৰ ছাবজেক্টখনৰ 100 নম্বৰ হৈ গ'ল। ইয়াত আমাৰ 40 + 45 + 50 + 50 100 নম্বৰ। গতিকে আমাৰ যিকোনো এখন ছাবজেক্ট মেথছ হওক ইংলিছ হওক আমাৰ ইয়াৰ পৰা প্ৰত্যেকখনৰ বাবে এনেকুৱা ধৰণে 100 নম্বৰ যাব। আৰু সেই 100 নম্বৰৰ ভিতৰত টোটেল আমাৰ 100 হ'ল, তাৰ ভিতৰত ছাত্ৰ ছাত্ৰীসকলে যিমান পায় তেওঁৰ সেইটোৱে হ'ব আমাৰ ফাইনেলৰ মাৰ্ক, যদিহে কিবা কাৰণত মেট্ৰিক নহয় বা তেনেকুৱা এটা ছিটুৱেশ্যন পেণ্ডেমিক আহি যায়। গতিকে তেনেকুৱা ক্ষেত্ৰত এইকেইখন ছাবজেক্টৰ বাবে আৰু একবাৰ কৰিছোঁ মই ইংলিছ, মেথামেটিক্স, ছ'চিয়েল ছায়েঞ্চ, ছায়েঞ্চ, এডভান্স মেথামেটিক্স আৰু জিঅ'গ্ৰাফীৰ বাবে তেওঁলোকৰ এনেকুৱা ধৰণৰ নাম্বাৰটো যাব। এইকেইখন হ'ল আমাৰ প্ৰেক্টিকেল থকা ছাবজেক্ট। এতিয়া যিবোৰ ছাবজেক্টত প্ৰেক্টিকেল নাই সেইবোৰৰ ক্ষেত্ৰত কেনেকুৱা হ'ব, ইয়াত লিখিছে যে ফাৰ্ষ্ট ছাবজেক্ট আদাৰ দেন দ্য 6 ছাবজেক্টছ মেনশ্যন এবভ, ওপৰত উল্লেখ কৰা 6খন ছাবজেক্টৰ বাহিৰে বাকীকেইখন ছাবজেক্ট আছে, দ্য ডিটেইলছ আৰ এজ ফলো। গতিকে কেনেকুৱা ধৰণৰ হ'ব বাকীকেইখন ছাবজেক্টৰ ক্ষেত্ৰত, লিখিছে যে ইউনিট টেষ্ট 1 আৰু ইউনিট টেষ্ট 2 আমাৰ 50 মাৰ্ক আৰু 50 মাৰ্ক যাব, অৰ্থাৎ দুইটা ইউনিট টেষ্টতে 50-50 নম্বৰ হ'ব, তাৰে আমাৰ 20% যাব। তাৰপিছত আমাৰ হাফ ইয়াৰলিত আমাৰ 100 মাৰ্কৰ হ'ব, 100 মাৰ্কৰ আকৌ আমাৰ তাৰ পৰা 30% লৈ যাব আৰু এনুৱেল বা প্ৰি বোৰ্ডৰ পৰা আমাৰ 100ৰ 50% লৈ যাব। অৰ্থাৎ আমাৰ যিটো আমাৰ ওপৰত উল্লেখ কৰা ছাবজেক্ট কেইখনৰে হওক বা তলত বাকীকেইখন ছাবজেক্ট আছে গোটেইকেইখনৰ ক্ষেত্ৰত আমাৰ যিটো আমাৰ এনুৱেল এক্সাম বা যিটো প্ৰি বোৰ্ড এক্সাম হ'ব সেইটো বেছিকৈ গুৰুত্বপূৰ্ণ, কাৰণ তাৰ পৰা বেছি পাৰ্চেণ্ট লৈ যাব। গতিকে ছাত্ৰ ছাত্ৰীসকলে গোটেইকেইটা পৰীক্ষাই গুৰুত্বপূৰ্ণভাৱে দিব লাগিব, তাৰ উপৰি এনুৱেল যিটো আছে সেইটো আৰু বেছি ভাল কৰিব লাগিব কাৰণ তাৰ পৰা পাৰ্চেণ্টেজটো আৰু অধিক যাব। গতিকে এনেকুৱা ধৰণে যাব, গতিকে ইয়াৰ পৰা 20% যাব, ইয়াৰ পৰা 30%, ইয়াৰ পৰা 50%, টোটেল 100%। গতিকে প্ৰত্যেকখন ছাবজেক্টৰ বাবে তেওঁলোকে যিমানখিনি মাৰ্ক পাব সেই মাৰ্কৰ বেচিছত তেওঁলোকৰ যিটো আমাৰ ফাইনেল ৰিজাল্ট তেওঁলোকৰ সেই মাৰ্কটো আহিব। গতিকে ছাত্ৰ ছাত্ৰীসকল ইয়াৰ পৰা তোমালোকে ইয়াত তাৰ লগতে অথৰিটিটো কৈ দিছোঁ যে এইটো আমাৰ সুৰঞ্জনা সেনাপতি, তেওঁলোক ছিগনেচাৰ আছে তেখেতৰ, বৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যনৰ তেওঁ ছেক্ৰেটৰী হয়। গতিকে ইয়াৰ পৰা ছাত্ৰ ছাত্ৰীসকল তোমালোকে কি বুজিলা, তোমালোকে এইটো কথাই ভালদৰে বুজি পালা যে বৰ্তমান এতিয়া কেৱল আমাৰ যিটো মেট্ৰিক পৰীক্ষা সেইটোৱে আমাৰ গুৰুত্বপূৰ্ণ নহয়, আমাৰ যিমানেই পৰীক্ষা দিম স্কুলত প্ৰত্যেকটো পৰীক্ষাই আমাৰ বাবে গুৰুত্বপূৰ্ণ, কাৰণ এই প্ৰত্যেকটো পৰীক্ষাৰ নম্বৰ গৈ আমাৰ ফাইনেলত যোগ হ'ব পাৰে যদি এনেকুৱা ধৰণৰ পেণ্ডামিক ছিটুৱেশ্যন আহি যায়। গতিকে তোমালোকে এতিয়া প্ৰত্যেকটো পৰীক্ষা গুৰুত্বপূৰ্ণভাৱে দিবলৈ চেষ্টা কৰিবা। আজিলৈ আমি ইমানেই আলোচনা কৰিলোঁ নটিফিকেশ্যনখনৰ বিষয়ে, আৰু ইয়াৰ পিছত যিটো আমাৰ ভিডিঅ' আহিব সেই ভিডিঅ'টো আমি আৰু ইয়াৰ লগত জড়িত আটাইতকৈ গুৰুত্বপূৰ্ণ এটা কথা যিটো ছাত্ৰ ছাত্ৰীসকলে জানিবই লাগিব প্ৰিপাৰেশ্যনৰ কাৰণে, সেইটো হ'ল যে তেওঁলোকে এই বেচিছত এনেকুৱা ধৰণৰ ফৰ্মুলা এটাত যদিহে তেওঁলোকে ষ্টাৰ কৰিব বিচাৰে, ডিষ্টিংচন ল'ব বিচাৰে বা প্ৰথম 10টা স্থানত থাকিব বিচাৰে বা ফাৰ্ষ্ট পালে কিমান লাগিব, কিমান পাৰ্চেণ্ট থাকিব লাগিব, ক'ত কিমান পাব লাগিব, কিমান পালে চান্সেছটো বেছি আছে, সেই গোটেইখিনি কথা আমি কি কৰিম ইয়াৰ পিছৰ যিটো ভিডিঅ' আছে সেই ভিডিঅ'টো গোটেইখিনি ভালদৰে ডিছকাছ কৰিবলৈ চেষ্টা কৰিম। আশা ৰাখিম তোমালোকে আজি ডিছকাছ কৰিব গোটেইখিনি অতি ভালদৰে বুজি পালে, যদিহে কিবা বুজি পোৱা নাই বা কিবা আমাৰ কিবা সুধিবলগীয়া কথা থাকে বা জানিবলগীয়া থাকে তেন্তে নিশ্চিতভাৱে কমেণ্ট ছেকশ্যনত জনাবা, মই সমাধান কৰি দিবলৈ বা তাৰ চলিউশ্যনটো দিবলৈ চেষ্টা কৰিম। যদিহে ভিডিঅ'টো চাই ভাল লাগিল তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰি দিবলৈ নাপাহৰিব, আৰু যদিহে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটোত প্ৰেছ কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বি এলাৰ্ট টু ছেভ।